Halo. Adi moy apunaluk sokoluke janabolo pai oti huki hoisu adi 5/4/2023 tarikh adi eti oti guruttopurno din adi din tur amar manoniyo mahamanyo uchcho nyayalay guwahati adi 75 bosorot dhori disehi aru hei morme sodo ohomot platinum jubilee celebration kora hoise hei adi ei guruttopurno din tu sanman rakhi ami এখন বাতৰনাথ আমাৰ কাৰ্বিয়াংলং ডিষ্ট্ৰিক্ট জুডিশিয়াৰী ফালৰ পৰা প্ৰস্তুত কৰি উলিয়াইছো এই বাতৰনাথখনৰ বিষয় বস্তু হৈছে বাল্য বিবাহ নিষিদ্ধকৰণ আইন বৰ্তমান আমি সকলোৱে জানো বাল্য বিবাহ এক সামাজিক ব্যাধি স্বৰূপে আমাৰ সমাজত থিয় দিছে আৰু ইয়াক নিৰ্মূল কৰাৰ ক্ষেত্ৰত আমি সকলোৱে উঠি পৰি লাগিছো আৰু বাল্য বিবাহৰ বিষয়ে এটি সজাগতা সৃষ্টি কৰাৰ বাবে আমি আজি এই বাতৰনাথখনি প্ৰস্তুত কৰি উলিয়াইছো এই বাতৰনাথখনিত অংশগ্ৰহণ কৰিছে দীপু গভৰ্ণমেণ্ট স্কুল আৰু আদাৰ ইনষ্টিটিউচনৰ ষ্টুডেণ্টসকলে আৰু এই বাতৰনাথখনি পৰিচালনা কৰাত আমাক সহায় কৰিছে ডক্টৰ অতুল চন্দ্ৰ বৰা তেখেত প্ৰফেচাৰ ইকনমিক্স ডিপাৰ্টমেণ্ট দীপু গভৰ্ণমেণ্ট কলেজ আৰু মই সকলোকে অনুৰোধ জনাইছো অতি মনোযোগেৰে যাতে বাতৰনাথখনি আমি উপভোগ কৰো আৰু আমি বুজি পাই আৰু সকলোৱে বাল্য বিবাহৰ বিৰুদ্ধে একগোট হৈ থিয় দিওঁ যাতে ধন্যবাদ বন্ধ করা সোয়ালি জীবন রক্ষা করা